পৰ হাই স্কুল শিক্ষান্ত আৰু অসম হাই মাদ্ৰাছা পৰীক্ষাৰ প্ৰস্তুতি আমাৰ সম্পূৰ্ণ হৈছে। এইবছৰ 860টা চেণ্টাৰৰ আমাৰ হাই স্কুল শিক্ষান্ত পৰীক্ষাত 348739গৰাকী পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিব আৰু হাই মাদ্ৰাছাত 9707গৰাকীয়ে পৰীক্ষা দিব। সৰ্বমুঠ 358446 পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিব। মই আপোনালোকৰ চেনেলৰ জৰিয়তে মই সকলো শিক্ষাৰ্থীক শুভেচ্ছা যাচিছোঁ। আমাৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে। এটা ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন, ফ্ৰী এণ্ড ফেয়াৰ পৰীক্ষা পতাৰ বাবে আমাৰ গোটেইখিনি যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ হৈছে। এই পৰীক্ষাত আমাক সহায় কৰিবলৈ যিসকল শিক্ষাগুৰু নিয়োজিত কৰা হৈছে, চেণ্ট্ৰেল ইনচাৰ্জ নিয়োজিত কৰা হৈছে, সকলোকে মই এই পৰীক্ষাটো সুকলমে পতাৰ কাৰণে যিখিনি সহায় সহযোগ আগবঢ়াব লাগে তাৰ বাবে অনুৰোধ জনালোঁ। লগতে সকলো দল সংগঠনকো আমাৰ যিহেতু 10 তাৰিখৰ পৰা 29 তাৰিখ, ফেব্ৰুৱাৰী 10 তাৰিখৰ পৰা 29 তাৰিখলৈ পৰীক্ষা হ'ব, সেই সময়ত ছাত্ৰ ছাত্ৰীসকলে যাতে সুকলমে পৰীক্ষা দিব পাৰে আৰু তেওঁলোকৰ সকলোৰে মই সহায় সহযোগিতাও কামনা কৰিছোঁ। এইবাৰ পৰীক্ষাত আমি সকলো পৰীক্ষা কেন্দ্ৰত CCTV আমাৰ আগৰ পৰাই আছে, সেইবিলাক যাতে নিয়াৰিকৈ চলি থাকে তাক এনচিয়'ৰ কৰিবলৈ কোৱা হৈছে। আৰু যি কোনো ইনভিজিলেটৰে হওক বা পৰীক্ষাৰ্থীয়ে হওক যাতে মোবাইল ফোনৰ ব্যৱহাৰ বা লৈ নাযায় পৰীক্ষা হলৰ ভিতৰত, সেইটো নিশ্চিত কৰাৰ কাৰণে ব্যৱস্থা কৰিবলৈ কোৱা হৈছে। আমি পৰীক্ষাৰ 3 দিন আগতে পৰীক্ষা হলৰ বাহিৰত এটা নোটিচ লগাবলৈ অনুৰোধ জনাইছোঁ সকলো আমাৰ কেন্দ্ৰবিলাকক, যে যদি কোনোবাই মোবাইল ফোন বা অন্যান্য কোনোবা সামগ্ৰীৰ ভিতৰত লৈ যায় আৰু যদি কিবা ধৰণৰ মেল প্ৰেক্টিচ কৰে তেতিয়াহ'লে, আগতে আমি 1 বছৰৰ কাৰণে নিলম্বিত কৰিছিলোঁ, এইবছৰ কিন্তু কৰিলে তেওঁলোকে 3 বছৰৰ কাৰণে নিলম্বিত হ'ব ছাত্ৰ ছাত্ৰীসকল। আৰু যদি কোনো পৰীক্ষা কেন্দ্ৰৰ নিয়োজিত বিষয়াসকল বা আমাৰ শিক্ষাগুৰুসকলৰ হেমাহিৰ কাৰণে যদি কিবা অসুবিধা হয় তেতিয়াহ'লে আমাৰ নিৰ্দেশ দিছে শিক্ষামন্ত্ৰী মহোদয়ে যে যদি তেনেকুৱা হেমাহি ধৰা পৰে তেতিয়াহ'লে তেওঁলোকৰ কেন্দ্ৰ অহা বছৰৰ কাৰণে বাতিল কৰা হ'ব। এইখিনিয়ে আছে। আৰু দ্বিতীয়তে আৰু এটা বস্তু আমি কৰিছোঁ এইবছৰ, যে যিবিলাক পৰীক্ষাৰ প্ৰশ্নকাকত আছে সেইবিলাক আগতে আমাৰ চৰ্টিং ৰুমত খুলি দিয়া হৈছিলে আৰু সেইবিলাক আমাৰ কেন্দ্ৰবিলাকত লৈ গৈছিলে। এইবাৰ কিন্তু পৰীক্ষা হলৰ ভিতৰত আমাৰ চিল পেকেট যাব, য'ত 10টা প্ৰশ্নকাকত আছে আৰু পৰীক্ষা হলত, প্ৰত্যেকটা পৰীক্ষা হলত নিৰীক্ষকে ছাত্ৰ ছাত্ৰীৰ সন্মুখতহে সেই চিল পেকেটবিলাক খুলিব আৰু ছাত্ৰ দুজন ছাত্ৰৰ পৰা এটা চাৰ্টিফিকেট ল'ব যে চিল এই পেকেটবিলাক ইনটেক্ট আছে, যাতে আমি কোনো ধৰণৰ লিকেজ আমি সম্ভাৱনীয়তাটো নুই কৰিব পাৰোঁ। এইখিনি আমাৰ এই বছৰৰ নতুন পদক্ষেপ। তাৰ বাহিৰেও যিসকল আমাৰ ভিজুৱেলি এম্পায়াৰ্ড ষ্টুডেণ্ট আছে তেওঁলোকে সহায়কৰ জৰিয়তে পৰীক্ষাৰ প্ৰশ্নকাকত এনচাৰ কৰে, এইবাৰ আমি তেওঁলোকক অনুৰোধ জনাইছোঁ তেওঁলোকৰ ভালৰ কাৰণে, যে তেওঁলোকে যদি পাৰে 1-2 কুৱেশ্যনৰ এনচাৰ ব্ৰেইল পেপাৰত তেওঁলোকে নিজে লিখক সহায়কৰ বাবে। তাৰ বাবেও আমি যিখিনি ব্ৰেইল কাকত লাগে বা অন্যান্য সা সঁজুলি লাগে সেইবিলাক আমি অলৰেডি কেন্দ্ৰত দি দিছোঁ। এই আৰু এটা নতুন পদক্ষেপ আছে আমাৰ, আমাৰ একাডেমিক কাউন্সিল আছে প্ৰত্যেকটা জিলাত, তেওঁলোকৰ সহযোগিতাত আমি এটা প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে ভৱিষ্যতে কি পঢ়িলে তেওঁৰ সুবিধা হ'ব, তাৰ এপ্টিটিউড টেষ্ট কওক বা কেৰিয়াৰ গাইডেন্স টেষ্ট কওক, এনেকুৱা এটা টেষ্ট পতাৰ সিদ্ধান্ত আমি লৈছোঁ। আৰু সেই টেষ্টটো যিসকল ছাত্ৰ ছাত্ৰীয়ে নিজৰ সেই টেষ্টত বহিব বিচাৰে তেওঁলোকে নিজৰ যিটো স্কুল আছে সেই স্কুলত গৈ আজিৰ পৰা 6 তাৰিখলৈকে প্ৰপত্ৰ পূৰণ কৰিব পাৰে। তাৰ কাৰণে আৰু তাৰ কাৰণে তেওঁ 100 টকা সেই ফিজ দিব লাগে। আৰু সেইটো পৰীক্ষা, সেই পাৰ্টিকুলাৰ এপ্টিটিউড টেষ্টটো অহা 1 মাৰ্চ, পৰীক্ষা আমাৰ 29 ফেব্ৰুৱাৰী শেষ হ'ব, 1 মাৰ্চত ৰাতিপুৱা 10 বজাৰ পৰা অনুষ্ঠিত হ'ব সেই পৰীক্ষা কেন্দ্ৰতে য'ত তেওঁ পৰীক্ষা দি আছে বৰ্তমান। ইয়াৰ বাহিৰেও যিসকল ষ্টুডেণ্ট পৰীক্ষা দিয়া নাই বা বেলেগ কিবা 9th পঢ়ি আছে বা 11th পঢ়ি আছে তেওঁলোকেও এই টেষ্টত অৱতীৰ্ণ হ'ব পাৰে, কিন্তু তেওঁলোকে নিজৰ কোনোবা এটা শিক্ষানুষ্ঠানত গৈ যাব লাগিব। সেই ষ্টুডেণ্টগৰাকী নিজৰ কি টেলেণ্ট আছে, তেওঁৰ নিজৰ কি আছে, সেইটোৰ ওপৰত এটা জাজ হ'ব আৰু তেওঁক এটা ছাজেশ্যন দিয়া যাব যে ভৱিষ্যতে আপুনি এনেকৈ ধৰণে কেৰিয়াৰ গঠন কৰক। না, এইখিনি অলৰেডি আমাৰ অসম চৰকাৰৰ পৰা এটা নিৰ্দেশনা গৈছে সকলো জিলা উপায়ুক্তলৈকে আৰু মহকুমাধিপতিলৈকে,
আৰু ডাইৰেক্টৰ জেনেৰেলৰ পুলিচৰ ফালৰ পৰাও আৰক্ষী সঞ্চালক প্ৰধানৰ ফালৰ পৰাও সকলো এছ পিসকলক এটা ডাইৰেকশ্যন গৈছে যাতে পৰীক্ষাৰ সময়ত সকলো ব্যৱস্থা যাতে ঠিকমতে হয়, 100 মিটাৰৰ ভিতৰত যাতে কোনো প্ৰৱেশ কৰিব নোৱাৰে আদাৰ দেন ছাত্ৰ ছাত্ৰী, তাৰ কাৰণে 140 ধাৰা নিয়োজ দিয়াৰ কাৰণে আৰু অন্যান্য যিমান ছিকিউৰিটি এক্সপেক্ট লাগে তাৰ কাৰণে অলৰেডি এটা নিৰ্দেশনা গৈছে। আৰু আমি ভাবিছোঁ যে বাহিৰৰ পৰা কোনো ঔষধ অৱলম্বন কৰাৰ উপায় বোধহয় নাথাকিব নাছিলে। এইটো 2 বছৰ আগৰ এটা ঘটনা হৈছিলে আৰু তাৰপিছতহে এইটো 144 দিয়াৰ ব্যৱস্থা কৰা হৈছে যাতে কোনো ধৰণৰ অভিভাৱক পৰীক্ষা কেন্দ্ৰৰ ওচৰত যাবই নোৱাৰে।